বহুত দিনৰ পাছত এইখিনি আজি ত্ৰিপুৰালৈ চেল কৰিছোঁ। হেল্লো গাইজ, নমস্কাৰ। সুব্বা পিক ফাৰ্ম ইউটিউব চেনেললৈ। আজি আমি আমাৰ ফাৰ্মৰ কেইটামান গাহৰি পোৱালি বিক্ৰী কৰি আছোঁ, এইটো ত্ৰিপুৰালৈ চেল কৰিছোঁ। যাৰে য়ৰ্কশ্বায়াৰ হেমশ্বায়াৰ কেইটামান আছে, সেইখিনি আজি আপোনালোকক দেখাব গৈ আছোঁ। যদি আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলখন ছাবস্ক্রাইব কৰা নাই, যদি ছাবস্ক্রাইব কৰি দিব। কিতনা ওয়েট কিতনা হে জেসা লাগ রহা হ্যা হ্যাঁ। এটা ইয়র্কশায়ার, খানে মে না কোন সা ও দাগ তো ছোটা মোটা ও কুছ নেই হতো, ও বড়া वाला তো কি কে ও বড়া वाला নেই ভাই, এ বড়া वाला ইনফেকশন হুয়া হ্যায় থোড়া বহুত। কিতনা হুয়া ভি? এ ইদার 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 কি দরে গাড়ি গাহরিবুর লোড করেছে সেই গোটাইখানে দেখাব গেছে, কেটা গাহরি লোড করা হয়েছে। বহুত দিনের পাছত আকো ইয়র্কশায়ার পোয়ালি কেটামান সেলিংৰ কাৰণে ৰেডি হৈছিলে, সেইবোৰ গোটেইখিনি আজি ত্ৰিপুৰালৈ চেল কৰি আছোঁ আমি। প্ৰায় 18-20 কেজি পোৱালি হয়, প্ৰায় গোটেইখিনি ভাল। কেইটামান গোটা হেমশ্বেয়াৰ দিছোঁ, প্ৰায় 30-35 কেজি। তেওঁলোকৰ ফাৰ্মত নতুন ব্ৰিড আমাৰ পৰা লৈ গৈ আছে।